শ্রী গুরু চরণ পদ্ম স্মরি মনে মনে তিবার প্রণাম গুরু চরণ শ্রীরাম চরণ পদ্ম করি স্মরণ চতুবর্গ ফল যেন লভ অনুক্ষণ এ বুদ্ধিহীন মই অতি পবন কুমার অগুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ জয় জয় হনুমান গুণৰ সাগৰ জয় হে কপিশ প্ৰভু দয়াৰ আধাৰ শ্ৰীৰামৰ দূত তুমি অতি বলৱান অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম মহাবীৰ ব্ৰজৰংগী তুমি হনুমান কুমতি নাশিয়া কৰা সুমতি প্ৰদান কাঞ্চন বৰণ তজু তুমি হেষ বেশ কৰ্ণত কুণ্ডল শোভে কুচি কুচি বেশ দজ্জা ব্ৰজ শোভা কৰে হস্ত তোমাৰ কান্ধে শোভা কৰে গদা সুন্দৰ ভাৰ এই ৰাম অপৰূপ বাহু তব পৱন নন্দন মহাতেজ জ্যোতি ৰূপ জগত বন্দন বিদ্যাবান গুণবান তুমি হে চতুৰ শ্ৰীৰামচন্দ্ৰ কাৰ্যে তুমি হে আতুৰ হে ৰাম সৰ্বদা ৰামৰ আজ্ঞা কৰি পালন হৃদয়ত লৈ ৰাম সীতা লক্ষ্মণ সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা বিকট ৰূপৰে লংকা ধ্বংস কৰিলা ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰ সঞ্জীৱন আনি তুমি জীয়াইলা লক্ষ্মণ ৰঘুবীৰতাৰ বাবে আনন্দিত মন ৰঘুনাথে দিলে তোমাক আলিংগন দান দান কৰে ভাতৃস্থান ভৰত সমান এই ৰাম ত্ৰিভুৱনে বিয়পিয় তজু খ্যাতি এই বুলি আলিংগন কৰে ৰঘুপতি এই ৰাম সনক ব্ৰহ্মাদি যত দেৱ মুনিগণ নারদ শারদ আদি দেব ঋষিগণ
যমৰাজ কুবেৰ আৰু দিক পালগন কবি কবিৰে যত ভৰা ত্ৰিভুৱন সুগ্ৰীৱৰ উপকাৰ তুমি কৰিলা ৰামৰ লগত মিলাই ৰাজ পদ দিলা তোমাৰ মন্ত্ৰণা মানে বিভীষণগণ হৈছিল ৰাৱণৰ ভয়ে কম্পমান হে ৰাম সহস্ৰ যোজন ঊৰ্ধ্বে সূৰ্য দেৱে দেখে অসুমধুৰ ফল বুলি ভাবে কে গ্ৰাসে এ ৰাম জয় ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ দুৰ্গমজতে কৰ্ম আছে ত্ৰিভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে শ্ৰীৰামৰ দ্বাৰৰক্ষী ৰামচন্দ্ৰৰ দ্বাৰে তজু অনুমতি বিনা সোমাব নোৱাৰে এ শৰণ লৈনো প্ৰভু আজি যে তোমাৰ অভৱ ভয়ে ৰক্ষা কৰা বিপদে মাৰ নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন ভূত প্ৰেত পিশাচাদি আহিব নোৱাৰে মহাবীৰ তজু নাম যেই সদা স্মৰে ৰোগনাশ কৰা তুমি সৰ্ব পীড়াহৰ মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ সংকটত হনুমানে ৰক্ষা কৰি যায় হনুৰ চৰণে ভক্তি ৰাখিব সদায় হে ৰাম সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী ৰজা শ্ৰীৰামৰ শত্ৰুগণক তুমি দিলা মজা তোমাৰ চৰণে যে মন প্ৰাণ দিব জীৱনত সেইজনে সদা সুখ পাব প্ৰবল প্ৰতাপ তজু হে বায়ু নন্দন তজু নামে উজ্জ্বলিব এই ত্ৰিভুৱন সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতিমান শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে সকলোই সিদ্ধি হয় তোমাৰে কৃপাতে তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ ৰামৰ তুমিয়ে দাস জানে সৰ্বজন তোমাৰ ভজন কৰি লভিব মোক জনমে জনমে সেই দুখ বিমোচক এ ৰামন্ত কালে পাব তেওঁ ৰামৰ চৰণ
এই সাৰ কথা শুনা সৰ্বভক্তগণ সকলো বিষয় ত্যাগী বোলা হনুমান হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান সৰ্বদুখ আঁতৰিব সংকটো কাটিব যিজনে হনুমন্তক স্মৰণ কৰিব হে ৰাম জয় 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 প্ৰভু জয় হনুমান অতজু কৃপা বিনে মোৰ গতি নাই আন এৰাম যেইজনে শতবাৰ এই পাঠ কৰে সকলো অশান্তি তাৰ নাশ হৈ পৰে হনুমান চালিচা যে সদা পাঠ কৰে সিদ্ধি লাভ কৰে আৰু বিপদত তৰে ও তুলসীদাস সৰ্বদাই শ্ৰীহৰিৰ দাস মনৰ মন্দিৰত প্ৰভু সদা ৰাখ